মৰমৰ তৃতীয় শ্ৰেণী অকণিহঁত, সিদিনা মই তোমালোকক এই শৰীৰৰ যতন পাঠ নম্বৰ ছয় নহয়নে, এই শৰীৰৰ যতন এই পাঠটোৰ তোমালোকক অকণমান দিলোঁ নহয়নে বাৰু। আৰু আজি মই ভাবিছোঁ তোমালোকক যিখিনি অনুশীলনী আছে, প্ৰশ্ন কৰিবলগীয়া আছে, সেইখিনি মই দি দিম। আৰু তোমালোকৰ বাবে এই পাঠটো অতি দৰকাৰী, কিয় তোমালোকে এইখিনি কথা জানিবই লাগে আৰু সেইমতে তোমালোকে চলিবই লাগে, নহয়নে বাৰু। সেইবাবে আৰু আজি মই তোমালোকক কি কৰিম, এই অনুশীলনীৰ যিখিনি প্ৰশ্ন উত্তৰ আছে সেইখিনিক বুজাই দিম ধুনীয়াকৈ। তোমালোকে পটাপট ভালদৰে চাই যাবা, মই দুটা এটা লিখিয়ে থৈছোঁ পটাপট। আজি নেটো নাই, বহুত দিগদাৰ, নহয়নে। অনুশীলনী এক নম্বৰ কি আছে, খালী ঠাই পূৰ কৰা, এনেকুৱাবোৰ তোমালোকৰ আহিবই। আহাৰ নাখালে আমি কাম কৰিবলৈ নাপাওঁ, কি নাপাওঁ বাৰু আহাৰ নাখালে। মই সেইদিনা কৈছিলোঁ নহয় তোমালোকক, আহাৰ নাখালে আমি কি নাপাওঁ, শক্তি নাপাওঁ। গতিকে এইখিনি কি হ'ব, খালী ঠাইত শক্তি হ'ব, কাৰণ খালেহে আমাৰ কাম কৰিবলৈ মন যায়, শক্তি পাওঁ, আৰু নোখোৱালৈকে আমাৰ মনেই নাযায়, নহয়নে বাৰু, শৰীৰটো দুৰ্বল হৈ যায়। খ নম্বৰ, দুৰ্বল দুৰ্বল লাগে তাৰমানে। খ, শৌচাগাৰ ব্যৱহাৰ কৰিব লাগে, কেনেকুৱা শৌচাগাৰ আমি ব্যৱহাৰ কৰিব লাগে, নহয়নে। সকলোৰেতো পকা শৌচাগাৰ নাই, কিন্তু পকাৰ নাথাকিলেও কি হয়, পৰিষ্কাৰ চাফ চিকুণ হ'ব লাগিব, নহয়নে। গতিকে আমি কি লিখিব লাগিব, এইখিনিত পৰিষ্কাৰ শৌচাগাৰ ব্যৱহাৰ কৰিব লাগে। পৰিষ্কাৰ দেখিছেনে, পৰদঠ হৈছেগাৰী মধুৰ্ণ শক্যস্ক তাত আকাৰ, পৰিষ্কাৰ শৌচাগাৰ ব্যৱহাৰ কৰিব লাগে। গ নম্বৰ, নিয়মীয়াকৈ খেলা ধূলা আৰু কৰিলে আমাৰ শৰীৰ হ'বলৈ, আমাৰ শৰীৰটো হ'বলৈ আমি কি কি কৰিব লাগিব, খোৱাৰ উপৰিও নিয়মীয়াকৈ খেলা ধূলা আৰু ব্যায়াম কৰিব লাগিব। এইটো মই লিখি দিছোঁ, ব্যায়াম, হয়নে। ঘ নম্বৰ, সেউজীয়া শাক পাচলি ফল মূল আদিয়ে আমাৰ শৰীৰটোক কি দিয়ে বাৰু, বেমাৰৰ পৰা ৰক্ষা কৰে, নহয়নে বাৰু। গতিকে এইখিনি কথা তোমালোকে, মই সেইদিনা বুজায়ো দিছোঁ, আৰু তোমালোকে এইটো খালী ঠাই আহিলে পটককৈ ফিল আপ কৰিব পাৰিবা, নহয়নে বাৰু। সেউজীয়া শাক পাচলি ফল মূল আদিয়ে আমাৰ শৰীৰটোক বেমাৰৰ পৰা ৰক্ষা কৰে, নহয়নে। তাৰপিছত চোৱাচোন দুই নম্বৰটো, শুদ্ধ বাক্যটোত ৰাইট চিন দিয়া, এইটো ৰাইট চিন, অশুদ্ধটোত নিদিবা, আকৌ শুদ্ধটোতহে অকটা চিনো দিব নালাগে, অকল কোৱা হৈছে আমাক শুদ্ধ বাক্যটোত ৰাইট চিন দিয়া। গতিকে তোমালোকে শুদ্ধটোতহে ৰাইট চিন দিবা, কেনেকৈ দিবা, ক নম্বৰ, আহাৰে আমাৰ শৰীৰত শক্তি যোগায়, হয়নে বাৰু কথাটো, নিশ্চয় হয়, আহাৰে আমাক শক্তি যোগায়। খ নম্বৰ, সদায় পৰিষ্কাৰ আৰু শোধিত পানীহে খাব লাগে, লেতেৰা পানী খাব লাগে জানো, পৰিষ্কাৰ মানে চাফা, শোধিত মানে ফিল্টাৰ কৰা, গতিকে এইটো শুদ্ধ, হয়নে। তাৰপিছত গ নম্বৰটো চোৱাচোন, কাটি থোৱা ফল মূল বহু সময় ৰাখি থৈ খাব লাগে, খাব লাগে জানো, কাটি থোৱা ফল মূল খাব নালাগে, কটা ফল মূল একেকোবতে খাব লাগে, কেতিয়াবা নামঘৰৰ প্ৰসাদ চৰকাৰত কাটি থোৱা ফল মূল খায়ো বিষাক্তও হয়, নহয়নে বাৰু, পেটক ভোগ কৰে, ঠিক আছে, এইটোত আমি ৰাইট চিন নিদিওঁ, নহয়নে, কাৰণ কথাটো অশুদ্ধ। ঘ নম্বৰ, আলুৰ চিপ্ছ, শীতল পানীয়, আইচক্ৰীম আদি আমাৰ শৰীৰৰ বাবে উপকাৰী, হয় জানো উপকাৰী, তোমালোকক সদায় মানা কৰা হয় দেখোন, আলু চিপ্ছ শীতল পানীয় মানে ঠাণ্ডা ঠাণ্ডা যিখিনি তোমালোকে জুচ খোৱা, তাৰপিছত কোকাকোলা ষ্টিং এইবোৰ তোমালোকে খাই দিয়া, আইচক্ৰীম এইবোৰে আমাৰ শৰীৰৰ বাবে উপকাৰী নহয়, গতিকে আমি এইটো অশুদ্ধ কথা, উপকাৰী বুলি কৈছে গতিকে এইটো নহয়, আমি তাত ৰাইট চিন নিদিওঁ। তাৰপিছত ৰঙা নম্বৰ চোৱা, দূষিত পানীয়ে শৰীৰত বেমাৰৰ সৃষ্টি কৰে, নিশ্চয় কৰে দূষিত পানীয়ে, নহয়নে, দূষিত পানী খালে আমাৰ, লেতেৰা পানী খালে আমাৰ টাইফয়েড হয়, ডিচেণ্ট্ৰি হয়, গতিকে এইটো শুদ্ধ, গতিকে শুদ্ধকেইটাত আমি ৰাইট চিন দিলোঁ। ইয়াৰ পিছত আছে আমি শুদ্ধ শুদ্ধ মানে শব্দটো বাছি পেলাই আমি লিখিব লাগিব, নহয়নে, গতিকে তাৰ পিছৰ নম্বৰটো চোৱাচোন, তিনি নম্বৰটো চোৱা, শুদ্ধ উত্তৰ বাছি উলিয়াই লিখা, শুদ্ধটো লিখিব লাগিব, ইয়াত কেইবাটাও দিয়া থাকে অপশ্যন, তাৰ ভিতৰত শুদ্ধ কোনটো সেইটোহে আমি লিখিব লাগিব। ক নম্বৰ, কোনবিধ খোৱা বস্তুৰ পৰা আমি প্ৰধানকৈ শক্তি পাওঁ, ইয়াত কি কি দিয়া আছে, সেউজীয়া শাক পাচলি, মধুৰিআম, ভাত, সেউজীয়া শাক পাচলি, ফল মূল, মধুৰিআমটো ফল মূল, গতিকে এইকেইটা কি কৰে, আমাৰ শৰীৰটো নিৰোগী হৈ ৰাখিবলৈ দিয়ে। কিন্তু ইয়াত আমাক প্ৰশ্নটো দিয়া আছে, এইটো ভালকৈ পঢ়িছে বোলে, আমি প্ৰধানকৈ শক্তি পাওঁ কোনবোৰৰ পৰা পাওঁ,
এই ভাতৰ পৰা নহয়নে গতিকে উত্তৰটো উত্তৰ কি লিখিবা প্ৰশ্নটো উত্তৰ লিখিবা ক নম্বৰ ভাত খ নম্বৰ কি কৰিলে আমাৰ শৰীৰ সবল হয় একেকেইটা কথাই তোমালোকক দুই ধৰণে দিছে কি কৰিলে আমাৰ শৰীৰ সবল হয় শুই থাকিলে বহি থাকিলে ব্যায়াম কৰিলে কি কৰিলে আমাৰ শৰীৰ সবল হয় ব্যায়াম কৰিলে নহয়নে এইটো হ'ব শুদ্ধ তোমালোকে এইটো খ নম্বৰ এইটো লিখিবা তাৰপিছত গ নম্বৰ কোনবিধ খোৱা বস্তুৱে আমাৰ শৰীৰটো ডাঙৰ দীঘল হোৱাত সহায় কৰে ইয়াত দিয়া আছে শিলিখা আমলখি গাখীৰ শিলিখা আমলখি কি বাৰু ফলৰ ভিতৰতে পৰে নহয়নে কেহা কেহা ফলৰ ভিতৰতে পৰে গতিকে ফল মূলে আমাৰ কি কৰে শৰীৰটো বেমাৰ আজাৰ পৰা ৰক্ষা কৰে কিন্তু ডাঙৰ দীঘল হ'বলৈ আমাক কি লাগিব ইয়াৰ ভিতৰত কি আছে গাখীৰ গাখীৰ মাছ মাংস কণী এইবোৰ লাগিব নহয়নে গতিকে ইয়াৰ ভিতৰত এইটো ইয়াত দিয়া আছে গাখীৰ গতিকে গাখীৰটো হ'ব শুদ্ধ উত্তৰ ঘ নম্বৰ কোনবিধ খোৱা বস্তুৱে আমাৰ শৰীৰটোক বেমাৰৰ পৰা ৰক্ষা কৰে আকৌ আহিলে কোনবিধ খোৱা বস্তুৱে ইয়াৰ ভিতৰত মাংস ৰুটি এইবোৰে বেমাৰৰ পৰা ৰক্ষা নকৰে কোনবোৰে কৰে শাক পাচলি নহয়নে শাক পাচলি ফল মূল এইবোৰে কৰে গতিকে কলডিলটো কি বাৰু শাক পাচলি নহয় জানো গতিকে ইয়াত হ'ব কলডিল কলডিলত আয়োডিন থাকে গতিকে এইটো খাব লাগে নহয়নে তাৰপিছত চোৱাচোন কলডিলত আয়োডিন থাকে ছয় নম্বৰটো চোৱা আহাৰত খোৱা কি কি খাদ্য বস্তুৰ পৰা আমাৰ শৰীৰে শক্তি পায় আহাৰত খোৱা খাদ্য বস্তু আমাৰ শক্তি পোৱা আহাৰ কোনবিলাক ভাত ৰুটি চিৰা পিঠা চুজি বাটাৰ এইবোৰ হ'ল শক্তি পোৱা খাদ্য আৰু পাঁচ নম্বৰ দিয়া আছে বিদ্যালয়ৰ বছৰীয়া খেল ধেমালি তোমালোকে কি কি খেল খেলা খেল ধেমালিটো কৰিবই লাগিব তোমালোকে দৌৰা নহয়নে দৌৰা জঁপিওৱা তাৰপিছত মিউজিক চেয়াৰ এইবিলাক ব্যায়াম এইবিলাকতো কৰাই তোমালোকে খেল ধেমালি নহয়নে খেল ধেমালিত তোমালোকে বছৰীয়া খেল ধেমালিত ভাল পোৱা খেলকেইটাৰ নাম তোমালোকে লিখি দিবা টেকেলি ভঙা নহয়নে এইবোৰ যি যি খেলা সেইবোৰ লিখি দিবা ঠিক আছে আজিলৈ আহোঁ তোমালোকে এই কথাখিনি কিন্তু মানি চলিবা আৰু প্ৰশ্ন উত্তৰ আহিলে কৰিবা ভালকৈ